তামুলপুৰৰ 11 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা বিটিছ প্ৰধান প্ৰমোদ বৰৰ কনভয়ৰ বাহন দুৰ্ঘটনাগ্ৰস্ত নিহত এজন আৰক্ষী জোৱান আহত আন তিনিজন নিহত আৰক্ষী জোৱানজনৰ নাম ৰাজু কলিতা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰে বাহনখন আহত আটাইকে ৰঙিয়াৰ স্বাস্থ্য হস্পিতালত ভৰ্তি কৰোৱা হয় কনভয়টোত নাছিল অৱশ্যে বিটিছ প্ৰধান প্ৰমোদ বৰো তামুলপুৰৰ 11 মাইলত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে বিটিছ প্ৰধান প্ৰমোদ বৰৰ কনভয়ৰ বাহন দুৰ্ঘটনাগ্ৰস্ত নিহত হৈছে এজন আৰক্ষী জোৱান আৰু আহত হৈছে আন তিনিজন নিহত আৰক্ষী জোৱানজনৰ নাম ৰাজু কলিতা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰে বাহনখন আহত আটাইকে ৰঙিয়াৰ স্বাস্থ্য হস্পিতালত ভৰ্তি কৰোৱা হয় আৰু কনভয়টোত অৱশ্যে নাছিল বিটিছ প্ৰধান প্ৰমোদ বৰো বাহনখনৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো বাহনখনৰ পিছফালৰ অংশটো সম্পূৰ্ণ ভাগি চূৰ্ণ বিচূৰ্ণ হৈছে তামুলপুৰৰ 11 মাইলতে ভয়ংকৰ পথ দুৰ্ঘটনা এক্সক্লুচিভ দৃশ্য দেখুৱাইছো দ্য নিউজ প্লাছৰ দৰ্শকসকলক বিটিছ প্ৰধান প্ৰমোদ বৰৰ কনভয়ৰ বাহন দুৰ্ঘটনাগ্ৰস্ত আৰু এই ভয়ংকৰ দুৰ্ঘটনাত এজন আৰক্ষী জোৱান নিহত হৈছে আন তিনিজন আৰক্ষী জোৱান আহত হৈছে এই দুৰ্ঘটনাত নিহত আৰক্ষী জোৱানজনৰ নাম ৰাজু কলিতা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰে বাহনখন আৰু আহত আন তিনিজনক ৰঙিয়াৰ স্বাস্থ্য হস্পিতালত ভৰ্তি কৰোৱা হৈছে অৱশ্যে সৌভাগ্যক্ৰমে আজি কনভয়টোত নাছিল বিটিছ প্ৰধান প্ৰমোদ বড়ো কেইটামান বাজিছে?